Hello friends, আজি আমি বহুত ইম্পৰ্টেন্ট টপিক এটা ডিসকাস কৰিব গৈ আছো সেই টপিকটোৰ নাম হ'ল সিম্পল ইন্টাৰেষ্ট কিয়নো সিম্পল ইন্টাৰেষ্টৰ প্ৰশ্ন আপোনাৰ যিকোনো কম্পিটিটিভ এক্সামত এটা হলেও আহে দুটা হোৱাৰ সম্ভাৱনা বহুত বেছি আছে গতিকে আমি চাও সিম্পল ইন্টাৰেষ্টৰ কোৱেশ্চন কি ধৰণৰ আহে আৰু আমি কি ধৰণে কৰিব লাগে আমি বৰ্ডত লিখি থৈ দিছো এটা প্ৰশ্নটো হ'ল a sum of money doubles in 7 years how long will it take to become 5 times ইয়াত সবতকে ফাৰ্ষ্টত আমি double মানে কি হয় double মানে হয় 2 times okay তাৰ পিছত sum মানে কি হয় কৈ আছে sum মানে principal মানে মূলধন আমি principal টো লিখিছো আমি p বুলি লিখিছো ইয়াত কিমান টাইম মান আপোনাৰ ডাবল হৈ আছে আপোনাৰ এই যে এটো যে ডাবল হৈছে এটো কি ডাবল হৈছে আপোনাৰ এমাউন্ট টো ডাবল হৈছে এমাউন্ট অসমীয়াত কয় এটো কি বুলি কয় হবৃদ্ধি মূল ইংলিছত কয় তাক এমাউন্ট বুলি কয় এমাউন্ট ইয়া টাইম কিমান লৈছে আপোনাৰ টাইম হৈ গল 7 ইয়াৰ্স বুলি কৈছে ওকে এতিয়া আমাৰ এটা বস্তু ইয়াত দিয়া নাই কি দিয়া নাই r2 দিয়া নাই এটা সবৰকে ফাৰ্ষ্টত আমি চাই লওঁ কি হয়নো সিম্পল ইন্টাৰেস্ট হয়নো কি আমি সবৰকে ফাৰ্ষ্টত ফৰ্মুলা লিখি লওঁ ফৰ্মুলা সিম্পল ইন্টাৰেস্ট ইকুৱেল টু principal into rate of interest into time by 100 হয় এটো ওকে এতিয়া বুজক এতিয়া মই ধৰি লৈছো প্ৰিন্সিপাল টো যেহেতু দিয়া নাই মই ধৰি লৈছো প্ৰিন্সিপাল টো কিমান 100 ধৰি ল 100 ধৰিব পাৰো মই 100 ধৰি লৈছো ইয়াত যেহেতু আপোনাৰ একো মেনশন নাই ইয়াত আমাক অকল হুদিছে হাউ লং ইট উইল টেক মানে কে বছৰ লাগিব সেই পইচাটো আপোনাৰ 7 গুণ হৈ যাবলৈ সৰি 5 গুণ হৈ যাবলৈ এতিয়া মই প্ৰিন্সিপাল টো ধৰি ললে 100 টকা এটো উলাব লাগে ৰেট অফ ইন্টাৰেষ্ট হুটৰ হাৰটো আমাৰ উলাব লাগে এতিয়া এমাউন্ট মানে কি হয় এমাউন্টত কি থাকে আপোনাৰ প্ৰিন্সিপাল আৰু আপোনাৰ সিম্পল ইন্টাৰেষ্ট থাকে মানে এমাউন্ট ইকুৱেল টু হৈ যায় প্ৰিন্সিপাল প্লাস সিম্পল ইন্টাৰেষ্ট এতিয়া এই কোৱেশ্চনৰ ফাৰ্স্ট পাৰ্টটো কৈছে ডাবল হৈ যায় মানে কি ডাবল হৈ যায় আপোনাৰ এমাউন্ট টো ডাবল হৈ যায় মানে এমাউন্ট টো কিমান হৈ যাব আপোনাৰ 200 হৈ গল প্ৰিন্সিপাল টো কিমান আপোনাৰ 100 আছিল তাৰ মানে আপোনাৰ সিম্পল ইন্টাৰেষ্ট কিমান হৈ উঠিলেগে সিম্পল ইন্টাৰেষ্ট হৈ গল কিমান মই ফৰ্মুলাটো মুহাই দিছো তাৰ পাছত মই লিখিম আকৌ এটা সিম্পল ইন্টাৰেষ্ট ইকুৱেল টু হৈ গল সিম্পল ইন্টাৰেষ্ট ইকুৱেল টু 200 মাইনাস 100 মানে এই কেছত যেহেতু আমি প্ৰিন্সিপাল ধৰি লৈছো 100 ইয়াত এই কেছত হৈ গল আপোনাৰ সিম্পল ইন্টাৰেষ্ট হৈ গল 100 এটা সিম্পল ইন্টাৰেষ্ট যদি 100 হৈ গল তেনহলে আমি ফৰ্মুলাত বহাই দিও ফৰ্মুলাটো কি আছিল আমাৰ ফৰ্মুলাটো আছিল আমাৰ SI ইয়াত বুজি পালেন ইয়াত কৈছে আমাৰ ডাবল হৈ যায় মানে যদি আমাৰ 100 টকা আমি প্ৰিন্সিপাল ধৰিছিলো এমাউন্ট হৈ গল 200 সেই কেছত আপোনালোকৰ সিম্পল ইন্টাৰেষ্ট কিমান হ'ব সিম্পল ইন্টাৰেষ্ট হ'ব আপোনাৰ 100 এতিয়া সক সিম্পল ইন্টাৰেষ্ট ইকুৱেল টু principal into rate of interest into time upon 100 या simple interest পালো আপোনাৰ 100 পালো principal টো আমি ধৰি লৈছিলো 100 আৰু rate of interest into time টো আমাক কিমান কৈছে 7 years এটো হৈ গল 100 এটা 100 আপুনি কাটি দিব পাৰে এতিয়া 100 বাই আপোনাৰ 7 হৈ গল মানে rate হৈ গল আপোনাৰ 100 বাই 7% এতিয়া এই ৰেটত আপোনাৰ এই অৰিজিনাল এমাউন্ট কোনটো এমাউন্ট আপোনাৰ এই অৰিজিনাল এমাউন্ট মানে আমি কিমান ধৰিছিলো আপোনাৰ অৰিজিনাল এমাউন্ট আমি ধৰিছিলো 100 বুলি ধৰিছিলো এতিয়া 100 টো গৈ উঠি আপোনাৰ কিটা 5 টাইমছ হ'ব মানে কি সবকে প্ৰথমত বুজো 5 টাইমছ হ'ব মানে কি এমাউন্ট টো আপোনাৰ কিমান হৈ যাব 5 টাইমছ হৈ যাব কিহৰ 5 টাইমছ 5 টাইমছ অফ প্ৰিন্সিপাল মানে এমাউন্ট আমি ধৰিছিল 100 5 টাইমছ 5 into 100 মানে এমাউন্ট টো হৈ গল আপোনাৰ 500 হৈ গল প্ৰিন্সিপাল টো আমাৰ কিমান আছিল প্ৰিন্সিপাল টো আছিল আমাৰ 100 আছিল গতিকে এই কেছত আপোনাৰ সিম্পল ইন্টাৰেষ্ট টো কি হ'ব সিম্পল ইন্টাৰেষ্ট ইকুৱেল টু এমাউন্ট মাইনাস প্ৰিন্সিপাল মানে সিম্পল ইন্টাৰেষ্ট টো আমাৰ হৈ গল আপোনাৰ 500 মাইনাস 100 সিম্পল ইন্টাৰেষ্ট টো হৈ গল আমাৰ 100 হৈ গল sorry 400 হৈ গল দেখিলে ইয়াত আমাৰ এটা সিম্পল ইন্টাৰেষ্ট আছে এতিয়া আমাক কি কৈছে এই টাইমটোৰ কথা কৈছে কিমান টাইমত নো আপোনাৰ গৈ কিমান হবগে এই পইচাটো
5 টাইমছ হৈ যাব মানে 5 টাইমছ মানে 5 টাইমছৰ কেছত 5 টাইমছৰ কেছত আমি চালো যে 5 টাইমছৰ কেছত আপোনাৰ সিম্পল ইন্টাৰেষ্ট কিমান হয় 400 হয় গতিকে আমি এই পাৰ্টত আমি কৰি চাম এটা চাওক এই পাৰ্টত কৰিছো এতিয়া আমি কি কৰিম আমি জানো যে simple interest equal to p into r into t by 100 এই কেছত simple interest হৈ গল 400 মূলধনটো কেতিয়াও চেঞ্জ নহয় এটো 100 এ হয় ৰেট অফ ইন্টাৰেষ্ট আমি কিমান পাইছিলো 100/7 পাইছিলো আৰু আমাৰ টাইমটোৱে হদিছে ইয়াত এতিয়া অলৰেডি ফৰ্মুলাত আমাৰ 100 আছে ওকে এতিয়া 100 কাটি দিয়ক এতিয়া 400 into 7 by হৈ গল 100 আপোনাৰ টাইমটো লাই যাব 00 কাটি দিও 7 7 4 যা হৈ গল 28 মানে টাইমটো আমাৰ কিমান লাগিব 28 ইয়াৰ্স লাগিব আপোনালে বুজি পালে না আমাৰ কিমান টাইমছত আপোনাৰ এই 100 টকা মূলধনটো কিমান হৈ যাবগে আপোনাৰ 5 গুণ হৈ যাব 5 গুণ মানে আপোনাৰ 500 কিতিয়া হৈ যাব আপোনাৰ 28 ইয়াৰ্স টাইমত আপোনাৰ এটা certain amount of money এটা নিৰ্দিষ্ট মূলধন গৈ উঠি আপোনাৰ এই হুটৰ হাৰত কিমান হৈ যাব 5 গুণ হৈ যাব সবতকে ফাৰ্ষ্টত আমি কি কৰিছিলো সবতকে ফাৰ্ষ্টত আমি কৰিছিলো আপোনাৰ এমাউন্টটো ধৰি লৈছিলো টাইমটো দিয়া আছে ৰেট অফ ইন্টাৰেষ্টটো লাভ লাগে আমাক যেহেতু কৈছিল ডাবল হৈ যাব মানে কি হৈ যাব এমাউন্টটো 200 হৈ যাব সেই কেছত আপোনাৰ সিম্পল ইন্টাৰেষ্ট কিমান হৈ যাব 100 হৈ যাব আমি এটোৰ পৰা সূত্ৰত বহাই মিলি আমি কি উলাইছিলো হুটৰ হাৰটো উলাইছিলো বছৰি হুটৰ হাৰটো উলাইছিলো আমি পাইছিলো যে 100/7% পাইছিলো ওকে এই কেছত তামান নেক্সট কেছত কলে যে এই একে মূলধন that same principal amount কি হৈ যাব 5 টাইমছ হৈ যাব 5 টাইমছ মানে আপোনাৰ এমাউন্টটো কিমান হৈ যাব 500 হৈ যাব 500 যদি আমি যেহেতু প্ৰিন্সিপাল ধৰিছো 100 সেই কেছত আপোনাৰ এমাউন্টটো হৈ যাব 500 হলে সিম্পল ইন্টাৰেষ্ট কি হৈ যাব এই কেছত হৈ যাব 400 এতিয়া আমাৰ ফৰ্মুলাত বহাইলো সূত্ৰত বহাইলো সিম্পল ইন্টাৰেষ্ট ইকুৱেল টু p into r into t by 100 400 বহালো ইয়াত প্ৰিন্সিপাল বহালো ইয়াত ৰেট অফ ইন্টাৰেষ্টটো বহাইলো এটো 100 into টাইম আমি এটো ক্যালকুলেট কৰিলো আৰু আমাৰ টাইমটো ওলাই গল 28 ইয়াৰ্স মই আশা কৰো আপোনালোকে বহুত ধুনিয়াকৈ বুজি পালে এতিয়া সিম্পল ইন্টাৰেষ্টৰ যিকোনো প্ৰশ্ন যদি এই ধৰণৰ আহে তেনে হলে আপোনালোকে এক্সামত এই থৈ নাহিব